আজি আমি এটা বৰ আমোদজনক বিক্ৰিয়া কৰিবলৈ লৈছো। এই বিক্ৰিয়াটো হৈছে এজো কম্পাউণ্ড গঠন বা ৰঞ্জক, এজো ৰঞ্জকৰ প্ৰস্তুতি। আমি জানো যে এজো ৰঞ্জক অতি গুৰুত্বপূৰ্ণ, ইয়াৰ কাৰণে আমাক লাগিব এনিলিন, বিটা নেফথল বা টু নেফথল, ছডিয়াম হাইড্ৰক্সাইড, তাৰপিছত আমাক লাগিব এয়াটো এনিলিন, এয়া হৈছে ছডিয়াম নাইট্ৰাইটৰ ক্ৰিষ্টেল আৰু এয়া গ্ৰাহ হাইড্ৰক্লৰিক এচিড। চ' আমি এতিয়া চাম যে কি ধৰণে এটা খুব সুন্দৰ বিক্ৰিয়া আমি কৰিব পাৰিম। ইয়াৰ কাৰণে আমাক প্ৰয়োজনীয় হোৱা বস্তুখিনি এয়া টু নেফথল, ছডিয়াম হাইড্ৰক্সাইড, এনিলিন, ছডিয়াম নাইট্ৰাইট আৰু হাইড্ৰক্লৰিক এচিড। প্ৰথমে আমি 4 ml এনিলিন জুখি লৈ সেই এনিলিনখিনি গ্ৰাহ হাইড্ৰক্লৰিক এচিডত আমি যোগ কৰিম। আমি গ্ৰাহ হাইড্ৰক্লৰিক এচিড 10 ml লৈছোঁ, 10 ml হাইড্ৰক্লৰিক এচিডত 4 ml এনিলিন আমি লাহে লাহে যোগ কৰিছোঁ। আমি দেখিছোঁ যে ইয়াৰ পৰা লগে লগে বগা ধোঁৱা নিৰ্গত হৈছে। বিক্ৰিয়াটো এটা তাপবৰ্জী বিক্ৰিয়া। আমি ইয়াৰ লগে লগে এই লবখিনি লঘু কৰিবৰ কাৰণে 20 ml পানী আমি যোগ কৰিম। এইটো আমাৰ প্ৰথম দব প্ৰস্তুত হৈ উঠিছে এনিলিনৰ লগত হাইড্ৰজেন ক্লৰাইডৰ, হাইড্ৰক্লৰিক এচিডৰ। এই দবটো যথেষ্ট উত্তপ্ত হৈ থকাৰ কাৰণে ইয়াক আমি শীতল কৰিব লাগিব। তাৰ কাৰণে আমি ইয়াক এটা বৰফৰ পানীত থকা পাত্ৰত আমি ডুবাই ৰাখিম, যাতে ইয়াৰ উষ্ণতা 0 ডিগ্ৰীৰ আশে পাশে হয়। তাৰ কাৰণে আমি এটা বৰফৰ পানী থকা এটা পাত্ৰত বিকাৰটো এনেধৰণে ডুবাই ৰাখিম। আমি দেখিছোঁ যে কাপটোত এডোখৰ বৰফো আছে, ইয়াৰ দ্বাৰা আমি এনেধৰণে আমি বিকাৰটোৰ উষ্ণতা আমি হ্ৰাস কৰিম। আমি কিছু সময় থ'ব লাগিব, অতি কমেও 10 মিনিট সময় আমি ইয়াক এনেধৰণে থ'লে উষ্ণতা হ্ৰাস পাব। ইয়াৰ পাছত এই দ্ৰৱটো প্ৰস্তুত হোৱাৰ পাছত আমি দ্বিতীয়টো দ্ৰৱ প্ৰস্তুত কৰিবলৈ গৈছোঁ। এই দ্ৰৱটো হ'ব ছডিয়াম নাইট্ৰাইটৰ দ্ৰৱ। তাৰ কাৰণে আমি ছডিয়াম নাইট্ৰাইটৰ ক্ৰিষ্টেল এটা বিকাৰত যোগ কৰিম। পানীখিনি পাতিত পানী হ'ব লাগে। ছডিয়াম নাইট্ৰাইট যোগ কৰাৰ পিছত এইখিনি আমি ভালদৰে মিহলি কৰি এটা সম্পৃক্ত দ্ৰৱ উৎপাদন কৰিম। এই দ্ৰৱটোকো আমি শীতলীকৰণ কৰিব লাগিব। তাৰ কাৰণে আমি বৰফৰ পানীযুক্ত এটা পাত্ৰত আগৰ দ্ৰৱটো ৰখাৰ দৰে ইয়াকো ৰাখিব লাগিব, যাতে দুয়োটা দ্ৰৱৰে উষ্ণতা 0 ডিগ্ৰীলৈ ওচৰলৈ আহে। ইয়াৰ পিছত আমি তৃতীয়টো দ্ৰৱ প্ৰস্তুত কৰিম। এইটো হ'ব বিটা নেফথলৰ বা টু নেফথলৰ দ্ৰৱ। আমি ছডিয়াম হাইড্ৰক্সাইডৰ এটা দ্ৰৱত টু নেফথলৰ কিছুমান ফ্লেক্স আমি এনেধৰণে যোগ কৰিম আৰু আমি লক্ষ্য কৰিম যে সকলোবিলাক টু নেফথলৰ ফ্লেক্স যাতে ভালদৰে দ্ৰৱীভূত হয়। তাৰ কাৰণে আমি এনেধৰণে এডাল ঘটনি মাৰিৰ সহায়ত আমি দ্ৰৱটো ঘুটি দিম আৰু আমি লক্ষ্য কৰিম যাতে সকলোবিলাক ফ্লেক্স দ্ৰৱটোৰ ভিতৰলৈ যায়। আৰু এনেধৰণে আমি এটা দ্ৰৱ আমি পাব পাৰিছোঁ। এতিয়া এই দ্ৰৱটোকো আমি উষ্ণতা হ্ৰাস কৰিব লাগিব। তাৰ কাৰণে আমি ইয়াক বৰফৰ পানীযুক্ত এটা পাত্ৰত প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ৰাখি আগৰ দুটা দ্ৰৱৰ সৈতে উষ্ণতা প্ৰায় সমান কৰি লৈ পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়িম। এতিয়া আমি এনিলিনৰ দ্ৰৱটো লগত ছডিয়াম নাইট্ৰাইটৰ দ্ৰৱটো আমি মিহলি কৰিম। তাৰপিছত সেই দ্ৰৱটোৰ মিশ্ৰৰ লগত আমি তৃতীয় দ্ৰৱটো অৰ্থাৎ বিটানেফথলৰ দ্ৰৱটো আমি যোগ কৰিম। এতিয়া আমি প্ৰথমে এনিলিন আৰু হাইড্ৰজেন ক্লৰাইডৰ দ্ৰৱটো আমি ছডিয়াম নাইট্ৰাইটৰ দ্ৰৱত যোগ কৰিছোঁ। দৰকাৰ হ'লে এডোখৰ বৰফ ইয়াতে দি ল'লে বিক্ৰিয়াটো ভাল হয়। এতিয়া আমি প্ৰথমৰ মিশ্ৰটো, দ্ৰৱ মিশ্ৰটো এটা ডাঙৰ বিকাৰলৈ পঠাই এটা ডাঙৰ বিকাৰত লৈ আমি এতিয়া টু নেফথলৰ দ্ৰৱটো আমি পূৰ্বৰ দ্ৰৱৰ লগত মিহলি কৰি দিলে আমি দেখিছোঁ যে অতি ধুনীয়া ৰঞ্জক পদাৰ্থ এবিধ সৃষ্টি হৈছে। আৰু আমি এনেধৰণে সম্পূৰ্ণৰূপে গোটেই ৰঞ্জকখিনি পাবৰ কাৰণে আমি টু নেফথলৰ সম্পূৰ্ণ দ্ৰৱখিনি বিকাৰটোত আমি যোগ কৰিম। আৰু আমি দেখিছোঁ এটা খুব ধুনীয়া ৰঙচুৱা বৰণৰ দ্ৰৱ ইয়াতে সৃষ্টি হৈছে। আৰু এই দ্ৰৱটোতেই আমি পাবলগীয়া এজোডাই বা ৰঞ্জক পদাৰ্থবিধ সৃষ্টি হৈছে।
এই ৰঞ্জক বিলাক আমি সাধাৰণতে কাপোৰৰ উদ্যোগত আমি ব্যৱহাৰ কৰোঁ ৰঞ্জক প্ৰস্তুতিৰ কাৰণে আমি তাৰ এটা উদাহৰণ চাব পাৰোঁ যে ইয়াত যিখিনি ৰঞ্জক প্ৰস্তুত হ'ল আমি যদি এখন টিচু পেপাৰত অকণমান বাকি চাওঁ তেতিয়াহ'লে আমি কি দেখিম চাওঁচোন আহক আমি অকণমান টিচু পেপাৰত বাকি চাইছোঁ লগে লগে এটা ধুনীয়া ৰং টিচু পেপাৰখনত আহিছে আমি যদি টিচু পেপাৰখন বিকাৰটোত ডুবাই দিওঁ তাৰ কিছু অংশ কাগজখনত লাগি আহিব আৰু এনেধৰণে আমি কৃত্ৰিম ৰং সৃষ্টি কৰিব পাৰোঁ আমি দেখিছোঁ যে বৰ ধুনীয়া ৰং এটা উজ্জ্বল ৰং এটা টিচু পেপাৰখনৰ ওপৰত লাগি ধৰিছে আমি এই দ্ৰৱটো ফিল্টাৰ কৰি যদি দ্ৰৱটো আমি দ্ৰৱটোৰ পৰা দ্ৰব্যখিনি উলিয়াই আনো তেতিয়াহ'লে আমি এনেধৰণৰ পাউডাৰ পাম শুকুৱাই লোৱাৰ পাছত আমি এনেধৰণে মিহি গুড়ি পাউডাৰ পাম এইখিনি আমাৰ ৰঞ্জক পদাৰ্থ আমাৰ মোৰ আঙুলিটো দেখিব পাৰিছে যে কেনেধৰণে ৰংবিলাক লাগি ধৰিছে এইটো এটা বৰ আমোদজনক পৰীক্ষা